ओम नमो भगवते वासुदेवाय नमस्कार मैं एस्ट्रोलॉजर अभिनय कश्यप तुथप एस्ट्रोलॉजी मजले आपनालोक स्वागत जनाइछो। आज आम आलोचना करिम कुम्भ लग्न बृहस्पति देवतार बारोटा राशि केने रिजाल्ट दिब। बहुत ज्योतिषी आछे बहुत टेक्सट आछे जे बृहस्पति देवता कुम्भ लग्न कारणे एटा मारक ग्रह बुलि कय, কারণ কিয় দুই নম্বর ঘরটার অধিপতি আর এগারো নম্বর ঘরের অধিপতি। হয় টেক্সট যদি ফলো করে তেনহলে দুই নম্বর ঘরটো অষ্টম টু অষ্টম থিওরি যদি চায় দুই নম্বর ঘরটো সদায় মারক ঘর হয়, আর এগারো নম্বর ঘরটো যেহেতু সৰু সুৰা বেমার আজারের ঘর এগারো নম্বর ঘরটুকু মারক ঘরের সংখ্যা দিয়া হয়। কিন্তু দুই নম্বর ঘরটো ধনের ঘর, পরিয়ালের ঘর, আর এগারো নম্বর ঘরটো হল ইচ্ছাপূর্তির ঘর, লাভের ঘর। যেহেতু দুটা ভাল গণরে অধিপতি হল বৃহস্পতি দেবতায়, সেই কারণে কুম্ভ লগ্ন বৃহস্পতি দেবতা। আর দুই নম্বর ঘরটো এগারো নম্বর ঘরটো বৃহস্পতি কারক ঘর হয়, দুটা কারক ঘরের অধিপতি হল বৃহস্পতি। এই কারণে বৃহস্পতি দেবতায় কুম্ভ লগ্নের কারণে একটা খুব বেশি ভাল প্রফিটেবল গ্রহ হয়। এটা বৃহস্পতি দেবতার প্লেসমেন্টবিল চাইহে ডিসাইড করব বৃহস্পতি দেবতায় ভাল রিজাল্ট দিব নে বেয়া রিজাল্ট দিব। যদি বৃহস্পতি দেবতা লগ্নতে থাকে তেনহলে পরিয়াল, ধন আর লাভর ইচ্ছাপূর্তির ঘরের অধিপতি লগ্নত আসিল, এটা পরিয়ালের লগত সম্পর্ক ভাল হব, জাতকর ধনের অভাব না থাকিব, পানিও ভাল হব জাতকর, আর জাতকর ইচ্ছাপূর্তি হয়, জাতক জন্মের লগে লগে ইচ্ছাপূর্তি হওয়াও দেখা পাওয়া যায়। জাতক সদায় লাভত থাকে, লগ্নত যদি বৃহস্পতি থাকে সদায় পজিটিভ রিজাল্ট দিয়ে, পার্সোনালিটি রিগার্ডিংও খুব বেশি পজিটিভ রিজাল্ট পায়। বৃহস্পতি দেবতা তিনটা দৃষ্টি থেকে মনত থাকবে, বৃহস্পতি দেবতা যত থাকে তারপর পঞ্চম, সপ্তম আর নবম দৃষ্টি। লগ্নের পর যেটা পঞ্চম দৃষ্টি পঞ্চম ঘর করব তেনহলে পুত্র কোষের দ্বারা পরিপূর্ণ হব, আনসার্টেন গেইন হব, মেমরি ভাল হব, প্রেম প্রীতিত সদায় সাকসেস পাব, আর পেটর প্রবলেম থাকলে সেয়াও নির্মূল হব। সপ্তম দৃষ্টি এটা সপ্তম ঘর করব, দাম্পত্য জীবনের কারণে ভাল, পার্টনারশিপ ব্যবসার কারণেও ভাল। আর সপ্তম নবম দৃষ্টি এটা নবম ঘরত করব, দেউতাকর সম্পর্ক ভাল হব, বিদেশ জার্নির ক্ষেত্রতো পজিটিভ রিজাল্ট, ধর্ম রিগার্ডিংও জাতকে সদায় পজিটিভ হয়। দুই নম্বর ঘরত যদি বৃহস্পতি দেবতা থাকে ধনের অভাব নহয়, পরিয়ালের সম্পর্ক ভাল আর বাণীও খুব বেশি ভাল হয়। দুই নম্বর ঘরের পর যেটা পঞ্চম দৃষ্টি ছয় নম্বর ঘরত করব, হাউস অফ কম্পিটিশন জিকিব জাতকে, রোগ ঋণ মোকদ্দমা শত্রু দুর্ঘটনা আদি ডিএক্টিভেট হয়, জাতকে ইয়াতে সদায় পজিটিভ রিজাল্ট পাব। আর সপ্তম দৃষ্টি এটা অষ্টম ঘরত করব, জাতকর ইয়াতে মানসিক অশান্তিব রিমুভ হব, অবস্টেকলবিল রিমুভ হয়, জাতকে ইয়াতে খুব বেশি ভাল রিজাল্ট পায়। আর যেটা নবম দৃষ্টি দশম ঘরত করব, কর্ম রিগার্ডিংও জাতকে সদায় পজিটিভ রিজাল্ট পায়। তিন নম্বর ঘরত যদি বৃহস্পতি দেবতা থাকে ইয়াত কিন্তু ভাল রিজাল্ট নিদিয়ে, কারণ কিয় কারক ঘর, দুটা কারক ঘরের অধিপতি তিন নম্বর ঘরত পড়ে, ইয়াতে বৃহস্পতি দেবতায় বৃদ্ধি করে দিব, ইয়াতে পরিশ্রম বৃদ্ধি করব, কারণ তিন নম্বর ঘরটা পরিশ্রমের ঘর, পরাক্রমের ঘর, ইয়াতে পরাক্রম বৃদ্ধি করে দিব। জাতক সরু সুরা জার্নি হব তাতো লাভ নহয়, সরু ভাই ভনীকরতো প্রবলেম থাকিব, পরাক্রম জাতকর এনে যাব, আর পরিশ্রম জাতকর যিকোনো কামত বেশিকে করব লাগে। তিন নম্বর ঘরের যেটা পঞ্চম দৃষ্টি সপ্তম ঘরত পড়ব, দাম্পত্য জীবনের কারণেও বেয়া, পার্টনারশিপ ব্যবসার কারণেও বেয়া। তিন নম্বর ঘরের পর যেটা সপ্তম দৃষ্টি ন নম্বর ঘরত পড়ব, দেউতাকর লগতো সমস্যা, বিদেশ যাওয়ার ক্ষেত্রতো সমস্যা, ধর্ম রিগার্ডিং জাতকে সদায় নেগেটিভ পায়। তিন নম্বর ঘরের পর যেটা নবম দৃষ্টি এগারো নম্বর ঘরত পড়ব, জাতকর লাভত প্রবলেম হব, ইচ্ছাপূর্তির প্রবলেম হব, আর ডর ককায়ক বায়কর সম্পর্ক বেয়া হব, সরু সুরা বেমার বৃহস্পতির দশা অন্তর্দশাত লাগি থাকা দেখা পাওয়া যায়। চারি নম্বর ঘরত যদি বৃহস্পতি দেবতা থাকে চারি নম্বর ঘরটো হল বৃষ রাশি, ইয়াতে মাকর সম্পর্ক ভাল হব, সুখ সুবিধা জাতকর জন্মর লগতে থাকিব, আর সম্পত্তি রিগার্ডিং জাতকে সদায় পজিটিভ রিজাল্ট পাব। চারি নম্বর ঘরের পর যেটা পঞ্চম দৃষ্টি অষ্টম ঘরত পড়ব, মানসিক অশান্তিও রিমুভ হব আর অবস্টেকলও রিমুভ হব। চারি নম্বর ঘরের পর সপ্তম দৃষ্টি এটা দশম স্থানত পড়ব, কর্ম রিগার্ডিং জাতকে সদায় পজিটিভ রিজাল্ট পাব। আর নবম দৃষ্টি এটা বারো নম্বর ঘরত পড়ব, আনওয়ান্টেড খরচ আঁতরি যাব, জাতকত বিদেশত বাস করব কিন্তু তাতেও জাতকে যথেষ্টখিনি লাভবান হব, তাতেও খুব বেশি উন্নতি করব।
পঞ্চম ঘৰত যদি বৃহস্পতি দেৱতা থাকে, পঞ্চম ঘৰটো বৃহস্পতি দেৱতা কাৰক ঘৰ হয়, মনত ৰাখিব দুই নম্বৰ পঞ্চম ঘৰ নৱম দশম আৰু এঘাৰ নম্বৰ এই পাঁচটা বৃহস্পতি কাৰক ঘৰ হয়। পঞ্চম ঘৰটো যিহেতু বৃহস্পতি কাৰক ঘৰ, কাৰক ঘৰৰ অধিপতি কাৰক ঘৰটো পঢ়িল, তেনেহ'লে ইয়াতে পুত্ৰ সন্তানৰ দ্বাৰা পৰিপূৰ্ণ হ'ব, আনচাৰ্টিন কেৰিয়াৰ গেইন হ'ব, প্ৰেমপিত ছাকচেছ হ'ব, মেমৰি খুব বেছি শ্বাৰ্প হ'ব, ভাল হ'ব আৰু পেটৰ অসুখ বিসুখ যদি থাকেও সেয়াও উলিব হ'ব। পঞ্চম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি নৱম ঘৰত পৰিব, দেউতাকৰ লগতো সম্পৰ্ক ভাল, বিদেশ যোৱাৰ ক্ষেত্ৰতো পজিটিভ, ধৰ্ম ৰিগাৰ্ডিং জাতকে সদায় পজিটিভ হয়। পঞ্চম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব, জাতকৰ ডাঙৰ ককায়েক ভায়েকৰ লগত সম্পৰ্ক ভাল হ'ব, জাতকৰ আয় বৃদ্ধি হ'ব, লাভ হ'ব, জাতকৰ ইচ্ছা পূৰ্তি হ'ব, জাতকৰ সৰু সুৰা বেমাৰ আজাৰ থাকিলে সেয়াও বিঘ্ন হ'ব। আৰু পঞ্চম ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি লগ্নত পৰিব, লগ্ন ৰিগাৰ্ডিং সদায় এডভান্টেজ পাব। ছয় নম্বৰ ঘৰত যদি বৃহস্পতি দেৱতা থাকে, কিন্তু ইয়াতে ভাল ৰিজাল্ট নিদিয়ে, হাউচ অফ কম্পিটিশ্যনটো ফেইলিয়াৰ কৰিব, কোৰ্ট কেছ মামলা মোকদ্দমা ঋণ শত্ৰু দুৰ্ঘটনা আদি এক্টিভ কৰি হস্পিটেল মানে বেমাৰ আজাৰ আদি এক্টিভেট কৰি জাতকক ইয়াতে বৃহস্পতি দশা অন্তৰ্দশা বহুত বেছি প্ৰব্লেমত পৰা দেখা পোৱা যায়। ছয় নম্বৰ ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি দহ নম্বৰ ঘৰত পৰিব, কৰ্ম ৰিগাৰ্ডিঙো জাতকে সদায় নিগেটিভ প্ৰভাৱ পায়। আৰু ছয় নম্বৰ ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব, জাতকে বিদেশ যাত্ৰা হ'ব, তাতেও লাভৱান নহয়, হস্পিটেল খৰচ বৃদ্ধি হ'ব, জেল যাত্ৰা আদি হোৱাও দেখা পোৱা যায়। আৰু আনহাতে খৰচটো বৃহস্পতি দেৱতাৰ দশা অন্তৰ্দশাত লাগি থকা দেখা পোৱা যায়। অষ্টম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব, ধনৰ অভাৱ, পৰিয়ালৰ লগত সম্পৰ্ক বেয়া আৰু বাণীও জাতকৰ বেয়া হোৱা দেখা পোৱা যায়। সপ্তম ঘৰত যদি বৃহস্পতি দেৱতা থাকে, ইয়াতে সদায় ভাল জানিব, দাম্পত্য জীৱনৰ কাৰণে ভাল, পাৰ্টনাৰশ্বিপ ব্যৱসায়ৰ কাৰণে ভাল, ডেইলি ইনকামৰ কাৰণেও জাতকে ইয়াতে নতুন নতুন ৰাস্তা কিছুমান পায়। সপ্তম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব, জাতকৰ ডাঙৰ ককায়েক বায়েকৰ পৰা লাভৱান হ'ব, জাতকৰ লাভ হ'ব, আয় বৃদ্ধি হ'ব, জাতকৰ ইচ্ছা পূৰ্তি হয় জাতকৰ, আৰু সৰু সুৰা বেমাৰ থাকিলে সেয়াও আঁতৰি যায়। আৰু সপ্তম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি লগ্নত পৰিব, জাতকৰ ইয়াত পাৰ্চনেলিটি খুব বেছি ভাল হ'ব, প্লিজিং পাৰ্চনেলিটি হ'ব, জাতকৰ ধনৰ অভাৱ নহয়, হেল্থৰ প্ৰব্লেম নহয়, আৰু লাভতো জাতকে যথেষ্টখিনি পজিটিভ ৰিজাল্ট পায়। আৰু সপ্তম ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব, সৰু ভাই ভনীয়েকৰ লগতো সম্পৰ্ক ভাল হ'ব, জাতকৰ জাৰ্ণি হ'ব, তাতো লাভৱান হ'ব, জাতকে পৰাক্ৰম আৰু পৰিশ্ৰমৰ দ্বাৰা নিজৰ কামবোৰ হাচিল কৰি ল'ব পাৰে। অষ্টম ঘৰত যদি বৃহস্পতি দেৱতা থাকে, ইয়াতে বৃহস্পতি দশা অন্তৰ্দশাত জাতকে মানসিক অশান্তিত ভুগিব, জাতকৰ ইয়াতে যিকোনো কামত অবষ্টেকল বাধা বিঘিনিবোৰ আদি থাকিবই। অষ্টম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব, আনৱান্টেড খৰচ, হস্পিটেল খৰচ হওক বা বিদেশ জাৰ্ণিৰ কাৰণে খৰচ, বিদেশ যাত্ৰাৰ কাৰণে খৰচ, বিদেশত বসবাস কৰাৰ কাৰণে খৰচ, কোৰ্ট কেছ হস্পিটেল আদি মামলা মোকদ্দমা আদিৰ কাৰণেও খৰচ আদি হোৱা দেখা পোৱা যায়। অষ্টম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব, বাণী বেয়া হ'ব, জাতকৰ পৰিয়ালৰ লগত সম্পৰ্ক বেয়া হ'ব আৰু ধনৰ অভাৱ হোৱা দেখা পোৱা যায়। অষ্টম ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি চাৰি নম্বৰ ঘৰত পৰিব, ইয়াতে মাকৰ লগতো সমস্যা থাকিব, সুখ সুবিধাৰ কাৰণে জাতকে প্ৰব্লেমত থাকিব আৰু সম্পত্তি ৰিগাৰ্ডিং জাতকে সদায় ডিছএডভান্টেজ পাব। নৱম ঘৰত যদি বৃহস্পতি দেৱতা থাকে, নৱম ঘৰটো বৃহস্পতি দেৱতা কাৰক ঘৰ, ইয়াতে বৃহস্পতি দেৱতাই সদায় পজিটিভ ৰিজাল্ট দিব, জাতক ধৰ্ম মানা হ'ব, বিদেশ জাৰ্ণিৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব, জাতকৰ দেউতাকৰ লগত সম্পৰ্ক ভাল হ'ব, মানে হায়াৰ এডুকেশ্যনৰ কাৰণেও বৃহস্পতি দেৱতাই ইয়াতে সদায় পজিটিভ ৰিজাল্ট দিয়ে। ন নম্বৰ ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি লগ্নত কৰিব, ইয়াতে পাৰ্চনেলিটি ভাল হ'ব, বোল্ড পাৰ্চনেলিটি হ'ব, প্লিজিং পাৰ্চনেলিটি হ'ব, খুব ভাল পাৰ্চনেলিটি হোৱা দেখা পোৱা যায়। ন নম্বৰ ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব, সৰু ভাই ভনীয়েকৰ লগতো সম্পৰ্ক ভাল হ'ব, জাৰ্ণিও হ'ব জাতকৰ, কিন্তু তাৰ পৰা লাভৱান হ'ব, পৰিশ্ৰম আৰু পৰাক্ৰমী হ'ব জাতক। নৱম ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি পঞ্চম ঘৰত পৰিব, পুত্ৰ প্ৰাপ্তিদায়ক হ'ব জাতক, আৰু জাতকৰ আনন্দিত গেইন হ'ব, জাতকৰ ষ্টমাকৰ প্ৰব্লেম ৰিমুভ হ'ব, প্ৰেমত ছাকচেছ পাব জাতকে, আৰু মেমৰি খুব বেছি ভাল হোৱা দেখা পোৱা যায়। দশম ঘৰত যদি বৃহস্পতি দেৱতা থাকে, দশম ঘৰটো বৃহস্পতি দেৱতা কাৰক ঘৰ, ইয়াতে কৰ্ম ৰিগাৰ্ডিং জাতকে সদায় নতুন নতুন এডভান্টেজ পাব, নতুন নতুন ৰাস্তা খোল খাব, বহুকৰ্মিক হয় জাতক, জাতকৰ কৰ্মত বহুত বেছি পজিটিভ ৰিজাল্ট পায়।
দশম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব, ধনৰ অভাৱ নহ'ব, বাণী ভাল হ'ব, পৰিয়ালৰ লগতো সম্পৰ্ক ভাল হ'ব। দশম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি চাৰি নম্বৰ ঘৰত পৰিব, সুখ সুবিধাৰ দ্বাৰা পৰিপূৰ্ণ হ'ব, সম্পত্তি ৰিগাৰ্ডিং জাতকে সদায় এডভান্টেজ পাব আৰু মাকৰ লগতো সম্পৰ্ক খুব বেছি ভাল হয়। দশম ঘৰৰ পৰা যেতিয়া নৱ দৃষ্টি ছয় নম্বৰ ঘৰত পৰিব, জাতক চাকৰি ৰিগাৰ্ডিং সদায় পজিটিভ ৰিজাল্ট পাব, কোৰ্ট কেছ হস্পিটেল শত্ৰু দুৰ্ঘটনা আদি ডিএক্টিভেট হয়, জাতকক বৃহস্পতিয়ে দশা অন্তৰ্দশাত জাতকে বহুত ভাল ৰিজাল্ট পায়। এঘাৰ নম্বৰ ঘৰত যদি বৃহস্পতি দেৱতা থাকে, এঘাৰ নম্বৰ ঘৰটো বৃহস্পতি কাৰক ঘৰ হয়। ইয়াতে জাতক সদায় ইচ্ছাপূৰ্তি হ'ব, জাতকৰ লাভত আয়ত লাভ হ'ব, আয় বৃদ্ধি হ'ব, জাতকৰ সৰু সৰু বেমাৰ থাকিলে সেয়া গুচিও যাব, ডাঙৰ ককায়েক বা বায়েকৰ লগত সম্পৰ্ক ভাল হ'ব আৰু তেওঁলোকৰ পৰা লাভৱান হয় জাতক। এঘাৰ নম্বৰ ঘৰৰ পৰা পঞ্চম দৃষ্টি এতিয়া তিনি নম্বৰ ঘৰত পৰিব, সৰু ভাই ভনীয়েকৰ লগতো সম্পৰ্ক ভাল হ'ব, জাতকৰ জাৰ্ণি পৰিশ্ৰম আৰু পৰাক্ৰমৰ দ্বাৰা জাতকে সদায় এডভান্টেজ পাব। এঘাৰ নম্বৰ ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি পঞ্চম ঘৰত পৰিব, পুত্ৰ প্ৰাপ্তিদায়ক হ'ব আৰু ইয়াতে আনচাৰ্টেইন গেইন হ'ব, টেম্পৰেৰী ছাকচেছ হ'ব, মেমৰি বহুত চাৰ্প হ'ব, পেটৰ সমস্যাৰ পৰা ৰিমুভ হ'ব, পেটৰ সমস্যা ৰিমুভ হ'ব। এঘাৰ নম্বৰ ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি সপ্তম ঘৰত পৰিব, দাম্পত্য জীৱনৰ কাৰণে ভাল, পাৰ্টনাৰশ্বিপ ব্যৱহাৰৰ কাৰণে ভাল আৰু ডেইলি ইনকামৰ ক্ষেত্ৰতো জাতকে সদায় পজিটিভ ৰিজাল্ট পায়। বাৰ নম্বৰ ঘৰত যদি বৃহস্পতি দেৱতা থাকে, বাৰ নম্বৰ ঘৰটো হ'ল মকৰ ৰাশি। ইয়াতে যিহেতু স্থানটো বেয়া, ইয়াতে বৃহস্পতি দেৱতাই ভাল ৰিজাল্ট নিদিয়ে, জাতকৰ আনন্দিত খৰচ হ'ব, এটা খৰচ বাদ দি আন এটা খৰচ লাগি থাকিব জাতকৰ। জাতকৰ হস্পিটেল খৰচ হ'ব, জাতকে বিদেশত বাস কৰে, কাৰণ কিয় বিদেশ ঘৰৰ অধিপতি হ'ল দুই নম্বৰ ঘৰৰ অধিপতি বৃহস্পতি, যিহেতু পৰিয়ালৰ লগত সম্পৰ্ক বেয়া কৰি জাতকক বিদেশত বসবাস কৰি দিব, কিন্তু তাতেও জাতকে বেলেগৰ আণ্ডাৰত কাম কৰিব লাগে, চাকৰি বাকৰি বেলেগৰ আণ্ডাৰতে কৰে। যদি নিজৰ বিজনেছ ব্যৱসায় কৰে তাতো বৃহস্পতি দেৱতাই বৃহস্পতি দশা অন্তৰ্দশাত বহুত নিগেটিভ ৰিজাল্ট দিয়া দেখা পোৱা যায়। বাৰ নম্বৰ ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি চাৰি নম্বৰ ঘৰত পৰিব, সুখ সুবিধাৰ পৰা বঞ্চিত হ'ব, মাটি সম্পত্তিৰ পৰা জাতক বঞ্চিত হ'ব আৰু মাকৰ লগত সম্পৰ্ক বেয়া হ'ব। বাৰ নম্বৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি ছয় নম্বৰ ঘৰত পৰিব, জাতকে চাকৰিৰ ক্ষেত্ৰত প্ৰব্লেম পাব, কোৰ্ট কেছ মামলা মোকদ্দমা হস্পিটেল শত্ৰু আদি এক্টিভেট কৰি জাতকক ইয়াতে বহুত বেছি প্ৰব্লেম দিব বৃহস্পতি দেৱতাই। বাৰ নম্বৰ ঘৰৰ পৰা যেতিয়া নৱম দৃষ্টি অষ্টম ঘৰত পৰিব, ইয়াতে মানসিক অশান্তি আৰু অষ্টেবল আদি জাতকৰ প্ৰত্যেক কামত বাধা বিঘিনি লাগি থকা দেখা পোৱা যায়। বৃহস্পতি দেৱতা কুম্ভ লগ্নৰ কাৰণে এটা সঁচাকৈ ভাল গ্ৰহ, কিন্তু যদি তিনি নম্বৰ ছয় নম্বৰ আঠ নম্বৰ আৰু বাৰ নম্বৰ ঘৰত বৃহস্পতি দেৱতা থাকে, বৃহস্পতি ৰত্ন নিপিন্ধিব, বাকীকেইটা ঘৰত যদি বৃহস্পতি পলাবল কম তেনেহ'লে পিন্ধিব পাৰে। আমি পিছত আমি আলোচনা কৰিম যে একচুৱেলি বলাবল হিচাপটো কি, লগ্নৰ পৰা সৎবলৰ পৰা কিমান ক'ত কি থাকিলে এটা গ্ৰহৰ বল আমি মেজাৰ কৰিব পাৰোঁ যে গ্ৰহটো বলি নে নিৰ্বলী। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।